নমস্কাৰ বনিবনীসকল, যোৱাকালি 9 জানুৱাৰী তাৰিখে ছেকেণ্ড শ্বিফ্টৰ ভাইভাত সোধা কেইটামান প্ৰশ্ন আপোনালোকলৈ আগবঢ়াই দিছোঁ। তাত কেনেকুৱা ধৰণৰ প্ৰশ্ন সোধা হৈছিলে বা কেনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব পাৰে সেইসমূহ আভাস আপোনালোকৰ আগত দাঙি ধৰিবৰ কাৰণে যোৱাকালি সেই ভাইভাত বহা আমাৰ মাজত এগৰাকী প্ৰাৰ্থী আছে, তেখেতৰ পৰা আপোনালোকৰ মাজলৈ পোনপটীয়াকৈ কি সোধা হৈছিলে সেই সকলো তথ্য দাঙি ধৰিবলৈ আমি অনুৰোধ জনাইছোঁ। তেখেতলোকলৈ আগবঢ়াইছোঁ মিছ পৰিস্মিতা ফুকনৰ কিছুমান অভিজ্ঞতা। হয়, আপুনি জনাওকচোন কেনেদৰে আপোনাৰ ভাইভাটো সম্পূৰ্ণ হ'ল আৰু কি কি প্ৰশ্ন কৰিছিলে আমাৰ দৰ্শকসকলক জনাওক। ভাইভা মোৰ আছিলে ছেকেণ্ড শ্বিফ্টত, তাত বিশেষ ভয় কৰিবলগীয়া একো নাই। ৰুমলৈ মাতিলে গ'লোঁ, গৈ সোমালোঁ, ক'লোঁ ছাৰ সোমাব পাৰোঁনে সুধিলোঁ, আহক বুলি ক'লে। তাৰপিছতে ক'লোঁ গুড ইভিনিং ছাৰ, মানে তেতিয়ালৈকে আমাৰ যথেষ্ট গধূলি হৈ গৈছিলে সেইকাৰণে ক'লোঁ গুড ইভিনিং ছাৰ। তাৰপিছতে ক'লে হয় বহক, তাৰপিছত বহিলোঁ, তাৰপিছত ক'লোঁ থেংক ইউ ছাৰ। তাৰপিছতে সুধিছে আপোনাৰ নামটো কি, মই মোৰ নামটো ক'লোঁ। তাৰপিছত কৈছে আপুনি ক'ৰ পৰা আহিছে, তাৰপিছত ক'লোঁ যে মই যোৰহাট জিলাৰ পৰা আহিছোঁ, কিয় কাৰ্মাৰী হয়। তাৰপিছত সুধিলে আপোনাৰ ঘৰত কোন কোন আছে, তাৰপিছতে সুধিছে আপোনাৰ হাই ছেকেণ্ডেৰী পাৰ্চেণ্টেজ কিমান, মই হাই ছেকেণ্ডেৰী পাৰ্চেণ্টেজটো ক'লোঁ, হাই ছেকেণ্ডেৰী কেতিয়া পাছ কৰিছে সুধিছে, আৰু প্ৰশ্নবোৰ মানে অলপ সোনকালেই সুধিছে আৰু যথেষ্ট গধূলি হৈছিলে তেতিয়া। তাৰপিছতে সুধিছে আপোনাৰ বিয়া কেতিয়া হৈছিলে সুধিছে, আপোনাৰ হাজবেণ্ডে কি কৰে সুধিছিলে। তাৰপিছতে সুধিলে আপুনি কি কৰি ভাল পায়, মই ক'লোঁ যে উপন্যাস পঢ়ি ভাল পাওঁ। তেতিয়া সুধিছে কাৰ উপন্যাস পঢ়ি ভাল পায়, ৰীতা চৌধুৰী বুলি কৈছিলোঁ, ৰীতা চৌধুৰী উপন্যাসৰ বিষয়ে ক'বলৈ কৈছিলে। মই কৈছিলোঁ মোৰ ভাল লগা উপন্যাসখন দেওলাংখুই হয়। তেতিয়া সুধিছিলে দেওলাংখুইখনত কি কাহিনী আছে, তেতিয়া কৈছিলোঁ যে জোঙাল বলহু গড়, গুভা ৰাণী, লুকি, বেলতলা, কমতাপুৰ ইত্যাদি ৰাজনৈতিক ইতিহাস সম্পৰ্কে দেওলাংখুই কিতাপখনত আছে। তাৰপিছতে সুধিছিলে য়াৰুংগমখন পঢ়িছেনে নাই পঢ়া, ৰীতা চৌধুৰীৰ মাকামখন পঢ়িছেনে নাই পঢ়া, সেইবোৰ সুধিছিলে। আৰু সুধিছিলে যে য়াৰুংগমখন কোনে লিখিছিলে। তাৰপিছত সুধিছিলে যে আপুনি উপন্যাস নিজে কিনি পঢ়েনে। তাৰপিছত সুধিছিলে যে যদিও আপুনি উপন্যাস পঢ়ি ভাল পায় তেনেহ'লে গুৱাহাটীলৈ আহি আপুনি গুৱাহাটীত হৈ থকা বুক ফেয়াৰলৈ কিয় যোৱা নাই। তেতিয়া কৈছিলোঁ যে মই ভালদৰে চিনি নাপাওঁ, এইবাৰ প্ৰথম আহিছোঁ সেইকাৰণে যোৱা হোৱা নাই। তাৰপিছতে সুধিলে যে সেইখিনি সোধাৰ পিছত ক'লে যে আপুনি উপন্যাস পঢ়ি ভাল পায় গতিকে শেহতীয়াকৈ সাহিত্য একাডেমি বঁটা কোনে পাইছে আৰু কোনখন উপন্যাসৰ কাৰণে পাইছে। তাত মই কৈছিলোঁ যে শেহতীয়াকৈ সাহিত্য একাডেমি বঁটা পাইছে মনোজ কুমাৰ গোস্বামীদেৱে আৰু তেখেতে ভুল সত্য উপন্যাসখনৰ কাৰণে সাহিত্য একাডেমি বঁটা পাইছে। তাৰপিছত ক'লে যে আপুনি যোৰহাটৰ পৰা আহিছে, মই কৈছোঁ হয়, আৰু তাৰ বিষয়ে কওক। তেতিয়া কৈছোঁ যে যোৰহাট জিলা সাংস্কৃতিৰ প্ৰাণকেন্দ্ৰ হয়, যোৰহাট জিলা আছিলে আহোমসকলৰ শেষৰখন ৰাজধানী, যোৰহাট জিলাত এছিয়াৰ প্ৰথমটো আৰু সৰ্ববৃহৎ চাহ গৱেষণা কেন্দ্ৰ, টুকুলাই চাহ গৱেষণা কেন্দ্ৰ আছে। যোৰহাট জিলাত বিভিন্ন ধৰণৰ ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠান, ঢেকীয়াখোৱা নামঘৰ, কলিয়াপানী সত্ৰ ইত্যাদি আছে। লগতে যোৰহাট জিলাত সাহিত্য সভাৰ মুখ্য কেন্দ্ৰ আছে আৰু ইত্যাদি মানে যোৰহাট জিলাৰ বিষয়ে অলপ ক'লোঁ। আৰু আপোনালোকক বিশেষ একো কুৱেশ্যন নুসুধে, আপোনাৰ বিষয়ে সুধিব কোন চনত হাই ছেকেণ্ডেৰী পাছ কৰিছে, এতিয়া কি কৰি আছে, আপোনালোকৰ ঘৰত কোন কোন আছে, সেইখিনি সুধিব। তাৰপিছতে আপোনালোকৰ হবিৰ বিষয়ে সুধিব। আপোনালোকে হবি যিটো কয় হবিটোৰ ওপৰতে প্ৰায় 5-6টামান কুৱেশ্যন কৰিব, মোক প্ৰায় হবিৰ ওপৰত 6টা কুৱেশ্যন কৰিছিলে। তাৰপিছত আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টটোৰ বিষয়ে ক'বলৈ দিব বা ডিষ্ট্ৰিক্টটোলৈ কিবা প্ৰশ্ন কৰিব বা ডিষ্ট্ৰিক্টটোৰ বিষয়ে কওক, তেনেদৰে ক'ব। নহ'লে ডিষ্ট্ৰিক্টটোৰ কিবা এটা বিশেষ যদি গুণাগুণ আছে সেই গুণাগুণটোক লৈ প্ৰশ্ন কৰিব, তাৰ বিষয়ে আৰু ভয় কৰিবলগীয়া একো নাই। তেওঁলোকে খুব সাধাৰণভাৱে সুধিছে আৰু যথেষ্ট ভাল, তেওঁলোকৰ ব্যৱহাৰ যথেষ্ট ভাল। গতিকে আপোনালোকে সকলোৱে ভাইভা দিয়ক, থেংক ইউ।